हेलो ভিউয়ার্স আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজি আপোনালোকৰ ওচৰত লৈ আহিছো এক বিশেষ ৰেচিপি এয়া নিৰামিষ ইয়াৰ কাৰণে এয়া বক ফুল লৈ লৈছো বা আগস্তা ফ্লাৱাৰ পেৰট ফ্লাৱাৰ যি বুলি কয় এয়া বেসন সৰু চামুচেৰে লৈছো 5 চামুচ ইয়াতে দি দিছো অকমান কলা জিৰা আৰু এয়া পিঠাগুৰি দিছো 3 চামুচ মান ইয়াতে দি দিছো নিমখ জোখমতে জিৰা গুৰি 4 ভাগৰ 1 চামুচ ধনিয়া গুৰি হাফ চামুচ জলকীয়া গুৰি 1 চামুচ আৰু হালধি গুৰি হাফ চামুচতকৈ কম এইখিনি গোটেইখিনি দি অলপ অলপ পানী দি ইয়াক এটা ধুনিয়াকে পেষ্ট বনাই লৈ আছো এইখিনি ধুনিয়াকে মিহলাই লৈ আছো বকফুলৰ পকৰাখিনি ভাল হ'ব এয়া মোৰ সম্পূৰ্ণকৈ মিলোৱা হৈছে অকমান ডাঠ যেন লাগি আৰু অকমান পানী দি ইয়াক ধুনিয়াকে মিলাই লৈ আছো এইখিনি মোৰ সম্পূৰ্ণ হৈ গৈছে এতিয়া মই ইয়াক এক সাইডত দি দিম আৰু ইয়াৰ কেনেকুৱা কৰিব লাগে ইয়া দেখুৱাই দি দিছো এয়া ফুল কেইটা মই প্ৰথমতে ফুলৰ মাজৰ এটা আখ আছে এটো এয়া ভাঙি লৈ আছো এই আখটোই ফুলটো হতে থাকিলে ই তিতা হয় এই কাৰণে এটুক পেলাই দিব লগা হয় এয়া গোটেইকেইটা ফুলৰ পৰা মই ধুনিয়াকৈ মাজৰ এই হিৰাটো উলিয়াই পেলাই দি আছো এনেকৈ গোটেইখিনি পেলোৱা হৈ গৈছে এনেকৈ লৈ লৈছো এয়া মই এটা আলু হিজাই লৈ লৈছিলো আলুটো ধুনিয়াকৈ হাতেৰে ভাঙি লৈ লৈছো এয়া আলুখিনিও মোৰ ভাঙা হৈ গৈছে এইখিনি কাৰণে এয়া মই বিলাহী এটা আৰু ক্যাপসিকাম হাফ কাটি সৰু সৰুকৈ কাটি লৈছো আদা বটা আৰু কেঁচা জলকীয়া বটা কেৰাহী এটা বহাই দিছো তেল গৰম হওঁতে এয়া ফুল কেইটা ধুনিয়াকৈ মই বেসন আৰু পিঠাগুৰিৰ গোলখিনি ধানি ভাজি লৈ আছো এয়া দুবাই দুবাই দি আছো আৰু প্ৰতিটো বৰ ধুনিয়াকৈ হৈ আছে এয়া প্ৰথম যিকেইটা দিছিলো এয়া ওলটাই দি আছো আৰু ই প্ৰায় হৈ আহিছে এনেকৈ ইয়াতে আৰু দি আছো যিমানখিনি পাৰো সোনকালে এয়া ভাজি লৈ আছো আৰু এয়া হৈ গৈছে এয়া মই উঠাই লৈ আছো এনেকৈ মই গোটেইখিনি ফুল ভাজি লৈ লম এয়া মোৰ ফুলখিনি প্ৰায় ভাজা হৈ আহিছে আৰু লাষ্টত এয়া মই গোটেইখিনি দি দিছো একেবাৰে এইখিনিও প্ৰায় হৈ আহিছে এইখিনিকো মই উঠাই লৈ লৈছো এয়া ফুলখিনি মোৰ উঠোৱা হৈ গৈছে যথেষ্ট তেল আছিল তেলখিনি মই উঠাই থৈ দিছো আৰু 2 চামুচ মান তেলত এয়া মই প্ৰথমতে জিৰা শুকান জ্বলা তেজপাত দি দিছো বিলাহীটো দি অলপ লৰাই দিছো আৰু তাতে দি দিছো ক্যাপসিকামখিনিও এইখিনি দি অকমান সময় ইয়াক মই ভাজি লৈ লম ইয়াতে কেঁচা জলকীয়া বটা আৰু আদা বটা দি দিছো এয়া সম্পূৰ্ণকৈ নিৰামিষ বনাম আৰু এনেকৈ নিৰামিষ বনালে বৰ টেষ্টি হয় মাছ মাংস নোহোৱাকৈও আমি ভাত খাব পাৰো এয়া জোখমতে দি দিছো নিমখখিনিও দি লৰাই দিছো আৰু তাতে দি দিছো এয়া আলুখিনিও দি ধুনিয়াকৈ এয়া ভাজি লৈ আছো লৰাই এইখিনি মান অকমান লৰাই দিয়াৰ পিছত ইয়াতে দি দিছো হাফ চামুচ জিৰা গুৰি 1 চামুচ ধনিয়া গুৰি হাফ চামুচতকৈ অকমান বেছি হালধি গুৰি আৰু কাশ্মীৰী লাল জলকীয়াৰ গুৰি দিছো 1 চামুচ এইখিনি দি এনেকৈ লৰাই অকমান সময় ইয়াক ভাজি লৈ লম এয়া চাওক ভাজি ইয়াত যথেষ্টখিনি তেল উপঙি আহিছে যদিও বহুত কম তেল দি বনাই আছো এইখিনি মোৰ ভাজা হওঁতে ইয়াতে মই অলপ পানী দিছো হাফ কাপৰ জোখেৰে এইখিনি দি ভালদৰে ইয়াক মছলাখিনিৰ সৈতে ভাজি লৈ আছো লৰাই এইখিনিও ভাজা হৈ গৈছে ইয়াতে এয়া মই দি দিছো হাফ চামুচ গৰম মছলা গুৰি দি ইয়াক ভালদৰে লৰাই দিছো আৰু 2 মিনিট মান ইয়াক লৰাই ভাজি লৈ লম এয়া ভাজা প্ৰায় হৈ আহিছে যদিও তলত লাগা নাই হৈ গৈছে আৰু ইয়াতে এতিয়া মই ওপৰৰ পৰা পানী দি দিছো পানীখিনি দিয়াৰ পিছত এয়া উতলি উঠিছে উতলি উঠাৰ পিছত এয়া মই ফুলখিনি
ফুলৰ পকৰাখিনি তাতে দি দিছোঁ। এনেকৈ দি ইয়াক প্ৰায় 4 মিনিটমান উতলিবলৈ দি দিম। এয়া ধুনীয়াকৈ উতলি আহি আছে। এয়া যথেষ্টখিনি হৈ গৈছে আৰু ধুনীয়াকৈ এয়া ফুলিও উঠিছে। এয়া মোৰ আঞ্জাখন প্ৰায় হৈ আহিছে আৰু ই থুপথুপীয়া হোৱাৰ লগতে গ্ৰেভিও হৈছে। এয়া মই নমাই লৈ লৈছোঁ। এয়া অকণমান ঠাণ্ডা হওঁতে এয়া মই প্লেট এটাত ইয়াক পৰিৱেশন কৰি আছোঁ। এয়া দেখিবলৈ যেনেকুৱা হৈছে কিন্তু খাবলৈ বহুতেই টেষ্টি হৈছে। এনেকৈ নিশ্চয় আপোনালোকে ট্ৰাই কৰিব। আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজিলৈ ইয়াতে সামৰিছোঁ। ধন্যবাদ।